গাইজ, ওয়েলকাম টু মাই চ্যানেল। সো আজি বহুত দিনৰ পিছত ভিডিঅ' এটা দিব ওলাইছোঁ। লগৰ এজনে এমটিটো ৰেপ কৰালে ৱেবচিটি আমাৰ ইয়াত খাই। সো সেইদিনাই মোৰ এটা সৰুকৈ এক্সিডেণ্ট হৈ গ'ল। সকলোৱে গম পাইছে চাগে, ইনষ্টাত ষ্টৰি দিয়া গৈছে, হাতত অলপ চাল গৈছে আৰু ভৰি গৈছে, আৰু অলপ ফ্ৰেকচাৰ হৈছে, মাইনৰ এটা ফ্ৰেকচাৰ আৰু, বেছি নহয়। সো ভিডিঅ' দিব হোৱা নাই আপোনালোকক, সেইটো এংকুলতে অলপ লাগিছে। সো ইয়াতো মাইনৰ ফ্ৰেকচাৰ হৈছে। সো ৰিপৰ্টটো পোৱা নাই, জলদিকৈ দিব চাগে, পালে গম পাম আৰু। যদি মাইনৰ ফ্ৰেকচাৰ হয় তেন্তে প্লাষ্টাৰ কৰিব চাগে 2 weeks মানৰ কাৰণে। সো আপোনালোকক এমটিখনৰ কেইটামান চিনেমেটিক দি আছোঁ, ক'ব, কমেণ্ট কৰি জনাব কেনেকুৱা বনাইছে। আপোনালোকক চিনেমেটিক কেইটামান দেখুৱাই আছোঁ। সিয়ে পঠাইছে মোক ঘৰৰ পৰা, সি গুচি গ'ল, তাৰ অলপ ঘৰৰ কাম আছিলে। সো চিনেমেটিককেইটা চাগে ভালে পঠাইছে সি, মই ভালকৈ অলপ এডিটিং কৰি দিছোঁ, জনাব কেনেকুৱা হৈছে। আৰু ভাল লাগিলে কমেণ্টো কৰিব আৰু লাইক শ্বেয়াৰ কৰি দিব। সো লাষ্ট ভিডিঅ'কেইটাতো ভালে ভিউজ আৰু ছাবস্ক্ৰাইবাৰ 500 ক্ৰছ কৰিলোঁ। সো ভাল লাগিছে, মৰম দি আছে আপোনালোকে। সো এনেকৈয়ে